हे दोस्तों, झोड़ा झोड़ा माय फ्रेंड बिग फ्रेंड। नमस्कार বন্ধুসকল, বৰ্তমান অসমৰ এখন ঠাই যথেষ্ট চৰ্চাত আছে। সেই ঠাইখনলৈ মানুহৰ বৰ্তমান যথেষ্ট আগমন ঘটিছে, বহুতো মানুহ আহিবলৈ লৈছে ফুৰিবলৈ বা অন্য কাৰণত। কিন্তু এনেকুৱা নহয় যে সেই ঠাইখন এতিয়া বৰ্তমান বিখ্যাত হৈছে। সেই ঠাইখন আগৰে পৰা এখন বিখ্যাত ঠাই আছিলে। কিয় বিখ্যাত আছিলে, কেনেকৈ আছিলে, কি কাৰণে সেইখন ঠাইখন মানুহে চিনি পায় আচলতে, সেইখিনি কথা জনাম, সেই ইনফৰমেশ্যনখিনি জনাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। কিন্তু আজি আমি সেই ঠাইখনলৈ আহিছোঁ এটা বিশেষ কাৰণত। সেই কাৰণটোৰ বিষয়ে আপোনালোকক জনাম, গতিকে আপোনালোকে চাই থাকিব। আৰু আমাৰ লগত আজি যথেষ্ট মানুহো আছে, গতিকে যদি আপোনালোকে মোৰ ইউটিউব চেনেলটোত ভিডিঅ'টো চাই আছে, আগতেও ব্লগ দেখিছে, কিন্তু আজি ব্লগটো অকণমান বেলেগ টাইপত হ'ব। আৰু যদিহে আপোনালোকে ফেচবুকত চাইছে তেন্তে আপোনালোকৰ বাবে এইটো প্ৰথমটো ব্লগ হ'ব ফেচবুকৰ পৰা, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু কি আহিছোঁ, কেনেকুৱা আহিছোঁ সকলোবোৰ গম পাব। তো আপোনালোকে দেখিবলৈ পাইছে আমি বহুতখিনি মানুহ আহিছোঁ, গতিকে কাৰণটো আপোনালোকে গম পাব চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈকে। বলক এতিয়া আমিও তেওঁলোকৰ পিছে পিছে গৈ থাকোঁ। গ্ৰুপ গৈ আছে আমাৰ লগত, মানে আমিহে গৈ আছোঁ তেওঁলোকৰ লগত। আচলতে কেইটামান নাটকৰ গ্ৰুপ গৈ আছে, মাইমৰ গ্ৰুপ গৈ আছে, আৰু ফাউণ্ডেশ্যন এটা গৈ আছে, লগতে এনেকৈ বিভিন্ন ধৰণৰ কেইটামান গ্ৰুপ গৈ আছে। তেওঁলোকৰ লগত আমি চিনাকি কৰাই দিম, আৰু লগতে তেওঁলোকৰ যদি ফেচবুক পেজ বা নাইবা কিবা আছে তেওঁলোকৰ লিংকটো আমি দিবলৈ চেষ্টা কৰিম, যাতে আপোনালোকেও তেওঁলোকৰ বিষয়ে গম পাওক। তো বন্ধুসকল, আহি আহি পাই গ'লোহি আমি ভাদৈ পাঁচালি। ইয়াতে আমি তেল তুল যি যি ভৰাব আছে ভৰাই লওঁ, তাৰপিছত আকৌ আমাৰ যাত্ৰাটো আৰম্ভ কৰোঁ। আপোনালোকে বাৰু জুবিনদাৰ 1228 চনত আহিছিলে অসমৰে বৰভেটি বান্ধিছিলে এই গীতটো শুনিছেন নাই বাৰু? নহ'লে বা আপোনালোকে এইটোতো শুনিছে, পাটকাই পাৰে হৈ চুকাফা আহিলে, চুকাফা ক'লৈ আহিছিলে, চুকাফা এইডোখৰ জেগালৈ আহিছিলে, এই জেগাডোখৰ নামেই হৈছে টিপাম। তো আমি আজি টিপামলৈ আহিছোঁ, টিপামতে কিছুমান কাম আছে, গতিকে কি উদ্দেশ্য লৈ আহিছোঁ প্ৰথমতে সেইটোকে জানিবলৈ চেষ্টা কৰোঁ। আকৌ আমাৰ লগৰখিনি ক'ত আছে হেৰাই থাকিলে, তেওঁলোকৰ ওচৰলৈ যাওঁ প্ৰথমতে। আগতে আমি যেতিয়া এই জেগাটোলৈ আহোঁ তেতিয়া মানুহ দেখিবলৈ পোৱা নাযায়, ইয়াৰ যিখিনি লোকেল মানুহ এটা দুটা মানুহ দেখিবলৈ পোৱা যায়। ইয়াত আপোনালোকে দেখিছে গোটেই চাহ বাগান পাহাৰৰ ওপৰত, আৰু এই চাহ বাগানত আগতে কাম কৰা মানুহখিনি বাহিৰে বেলেগ মানুহ দেখিবলৈ নাপাওঁ। কিন্তু বৰ্তমান সময়ত মানুহ দেখিলে আপোনালোকে ভাবিব যে ইয়াত কিবা মেলা নিচিনা হৈ আছে বুলি। আজি যিহেতু দেওবাৰ, সেইকাৰণে মানুহ আৰু বেছি আছে, গতিকে আপোনালোকে মানুহ চাওক মানুহ কেনেকুৱা। পিছফালে এইবোৰ মানুহ দেখিছে আগফালে একদম হৈ তলৈকে। তো বন্ধুসকল, এইখনেই হৈছে টিপাম। ইয়াৰ পৰাই আহোম ৰাজত্বৰ পাতনি মেলিছিল, আৰু ইয়াৰ পৰাই সেই 600 বছৰৰ যি ডাঙৰ ইতিহাস, সেই ইতিহাসৰ প্ৰথমটো খোজ পৰিছিল। তো আপোনালোকে যদি কেতিয়াবা ইয়ালৈ আহে আপোনালোকৰ এনেকুৱা লাগি যাব পাৰে যে এই অসমত নাই নেকি, বেলেগ ক'ৰবাতে আহি পালোঁ নেকি। মানে ঠাইখন দেখিবলৈ ইমানেই ধুনীয়া, প্ৰাকৃতিক সৌন্দৰ্য ইমানেই ধুনীয়া, আপোনালোকৰ লাগিব যে কন্যাকুমাৰী, দাৰ্জিলিং এনেকুৱা কোনোবা ঠাইত আছোঁ নিচিনা আপোনালোকৰ লাগিব পাৰে। গতিকে আহক টিপামলৈ, চাওক ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য। উঠি আহি আছোঁ ওপৰলৈ, বহুত দিব লাগে একেবাৰে সৰুতে উঠা। বহুত দিনৰ মূৰত আহিছোঁ, যথেষ্ট ভাগৰ লাগিছে। এতিয়া নতুনকৈ চিৰিখন বনালে এখন, তাৰপৰা ওপৰটো ওপৰলৈ একেবাৰে ওপৰলৈকে বনালে চিৰিখন। আগতে চিৰিটি নাছিলে, এনেকৈ অকল লুংলুঙীয়া ৰাস্তা এটা আছিলে, সেই ৰাস্তাটো এতিয়া আমি আহিছিলোঁ। এতিয়া ভাল হ'ল চিৰিখন বনাই দিলে, কিন্তু কথা এটা আছে যে ফাটি গৈছে বুলি,
এই গরমত তাতে ইমান ওপৰ উঠা ভালকৈ ফাটিছে। তো গৈ লওঁ ওপৰলৈ, লগৰখিনিক বিচাৰি পোৱাই নাই, তাহাঁতক বিচাৰি পাই লওঁগৈ। চাই থাকক, পাইছোগৈ হে নাপাইছোগৈ, পামগৈ পামগৈ পামগৈ। যথেষ্ট মানে আধা আধি উঠিলোঁ আৰু, অকণমান আছে উঠিবলৈ, আৰু 4 কিলোমিটাৰমান আছে, 4.5 কিলোমিটাৰ। এতিয়াও বাকী আছে, কিন্তু তাৰ আগতে অলপ বহি লৈছোঁ আৰু, লগতে আমি কিয় আহিছোঁ কেলৈ আহিছোঁ সেইটো জানি লওঁ। আৰু যা, হাই, আমি আজি ইয়ালৈ অহাৰ উদ্দেশ্যটো কি আছে? একচুৱেলি উদ্দেশ্যটো, একচুৱেলি ইয়াতে মই কেইদিনমানৰ আগত আহিছিলোঁ, আগতো আহিছোঁ। যেতিয়া প্ৰথম আহিছিলোঁ তেতিয়া চিৰিবোৰ বনোৱা নাছিল, নতুন চিৰিবোৰ, তেতিয়া সেই আগলৈ গলি এটা আছিলে, এনেকৈ পাহাৰে পাহাৰে আমি গৈছিলোঁ। কিন্তু যেতিয়া নতুন চিৰিটো হ'ল, আমি আকৌ এদিন আহিলোঁ, দেখিলোঁ যে মানুহৰ সমাগমটো অলপ বেছি, কিন্তু যিদৰে সমাগম বেছি হৈছে সেইদৰে জেগাবোৰ অলপ, ধৰক পানী বটল আনিছে বা চিপছৰ বটল আনি মেলি জেগাডোখৰ অলপ সৌন্দৰ্যতাটো অলপ নাইকিয়া হৈ গ'ল। হয়, তো আজি আমি ভাবিলোঁ যে যদি আমি কিবা এটা কৰিব পাৰোঁ, তো এই কথাটো লৈ আমি গ্ৰুপৰ লগত ডিছকাশ্যন কৰিলোঁ যে কিবা কৰিব পাৰি নেকি। চ' সেইটো আমাৰ এটা কথা ওলাল যে আমি ডাষ্টবিন ইউজ কৰিম, ডাষ্টবিন দিম, আমি বাঁহৰ ডাষ্টবিন বনাই আনিছোঁ 6টা, আৰু সৰু সৰু ফ্লেগ বেনাৰ লৈ আনিছোঁ, আমি সেইবোৰ লগাম জেগাই জেগাই, যাতে অলপ সজাগতা কৰিম আৰু জেগাডোখৰ অলপ আমি চাফা কৰিম। আৰু আজি আমাৰ লগত আচলতে আমি কোন কোন আহিছে, আচলতে ইয়ালৈ কিবা আপোনাৰ গ্ৰুপ হিচাপে আহিছেনে? আমাৰ এই গোটেই প্ৰগ্ৰেমটো আমি অৰ্গেনাইজ কৰিছে প্ৰতিজ্ঞা, প্ৰতিজ্ঞা স্পেচিয়েল কালচাৰ অৰ্গেনাইজেশ্যন দুলাজনৰ, আৰু আমাৰ লগত আছে মেধাপ, মেধাপ ফাউণ্ডেশ্যন, আৰু ইউটিউব চেনেল ইউডি প্ৰডাকশ্যন, এইটো মোৰ নিজৰ ইউডি প্ৰডাকশ্যন, চাইন ক্ৰিয়েটিভ আছে, এইটো আমাৰ ফটোগ্ৰাফীৰ এটা গ্ৰুপ, আৰু লগতে মোৰ আছে, লগতে এইটো আছে, আৰু ইমোশ্যন পিকচাৰ বুলি এটা ইউটিউব চেনেল আছে, তাৰ অনুপম ডট প্ৰডাকশ্যন বুলি এটা আছে। এই গোটেইকেইটা আপোনালোকে চাৰ্চ কৰি চাব, আপোনালোকে কি কি তাত কাম হয়, মই বাৰু লিংক এটা দি দিম ডিছক্ৰিপশ্যন নিশ্চয়। আৰু এই চেনেলটো আপোনালোকে চাই আছে, এই চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক কৰিব নাপাহৰিব, ধন্যবাদ। গতিকে আপোনালোকে গম পালে কি উদ্দেশ্যলৈ আহিছোঁ, আৰু 1228 চনত আমি জানো পাটকাই পাৰ হৈ চুকাফা আহিছিলে বুলি। তো চুকাফা অসমলৈ আহি, চীন দেশৰ ইউনান প্ৰদেশৰ পৰা অসমলৈ আহি প্ৰথমখন ৰাজধানী পাতিছিলে ইয়াত, অৰ্থাৎ টিপামত। গতিকে মই আগতে কৈছোঁ যে এখন এতিয়া মানুহে যদিও আহিবলৈ লৈছে, এখন আগৰ পৰা এখন আমি বুৰঞ্জীত পঢ়িবলৈ পোৱা এখন ঠাই। গতিকে আপোনালোকে চাই থাকক ইয়াৰ সৌন্দৰ্য চাওক, বিশেষকৈ চুকাফাই ইয়াৰ সৌন্দৰ্য দেখি প্ৰথম ৰাজধানী ইয়াত পাতিবলৈ তেওঁ ইচ্ছুক আছিলে। সকলোৱে কামৰ কাৰণে ৰেডি হৈ গ'ল, মাস্ক চাক পিন্ধি লওঁ, মানুহ বহুত আছে যিহেতু, ছেফটি ফাৰ্ষ্ট, আৰু লগতে এখন গ্লভছ পিন্ধি লৈছোঁ আমি। গতিকে কামখিনি কৰি লওঁ তাৰপিছত চাই থাকক। আৰু বন্ধুসকল, টিপাম নামটো দিছিল স্বৰ্গদেউ চাওলুং চুকাফাই। টি মানে হ'ল ঠাই, পাম মানে হ'ল ওখ, অৰ্থাৎ ওখ ঠাই। স্বৰ্গদেউ চাওলুং চুকাফাই ইউনান প্ৰদেশৰ পৰা বুঢ়ীদিহিং হৈ আহি যেতিয়া টিপামত উপস্থিত হৈছিল, তেতিয়া ইয়াৰ ওখ ওখ পাহাৰবোৰ দেখি, ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য দেখি তেওঁ বিমোহিত হৈছিল, আৰু ইয়াতেই আহোমৰ প্ৰথমখন ৰাজধানী পতাৰ তেওঁ থিৰাং কৰিছিল। এই টিপামত স্বৰ্গদেউ চাওলুং চুকাফা 3 বছৰলৈকে আছিল। তাৰপাছত তেওঁ অসমৰ বিভিন্ন ঠাইত, যেনে অভয়পুৰ, হলগুৰি, হাবুং, শিমলুগুৰি, এই ঠাইবোৰত অস্থায়ী ৰাজধানী পাতি অৱশেষত 1252 খ্ৰীষ্টাব্দত চৰাইদেউত স্থায়ীকৈ আহোমৰ ৰাজধানী পাতিছিল। বাৰু আপোনালোকে এটা কথা কওকচোন, আমিতো সকলোৱে জানো যে আহোমৰ প্ৰথমখন ৰাজধানী আছিল চৰাইদেউত, আপোনালোকে কওক দ্বিতীয়খন ৰাজধানী ক'ত আছিল? ডাষ্টবিন লগোৱা হৈ গ'ল, চফা কৰা হৈ গ'ল টিপামত। এতিয়া আমি চাফাই কাৰ্য সকলো আমি সমাপন কৰিলোঁ, সকলো কৰা নাই মানে, সকলো জেগাটো চফা কৰাটো সম্ভৱ নহয়, যিমানখিনি পাৰোঁ আমি চফা কৰিলোঁ, ডাষ্টবিন ঠায়ে ঠায়ে লগাই দিলোঁ। তাৰপিছত এতিয়া আমাৰ সময় হ'ল নিজৰ পেটটো পূজা কৰা। বৰ্তান
মা কসম বেয়া টান দে কল ও কেসা কেসা ক বাকলি কেসা বেলেগ লাগিছে কিন্তু বখল বখল নাখাইছে খাব নোৱাৰ আঠা এইটো বখল ন মই বেলেগ এটা আনো বখল নাখায় এইটো হৈছে খাইছো কেনেকুৱা লাগিছে মানে অকণ অকণ মিঠাটো হৈছে বাকী কেঁচা হ'ব পেটটো ইয়াতে বোলে ঝৰ্ণা এটা আছে জানজু এটা আছে তললৈ নামি আহিছোঁ তললৈ মানে আমি যিটো ছাইডৰ পৰা উঠিছিলোঁ তাৰ উল্টা ছাইডটো নামি আহিছোঁ এতিয়া জান এটা আছে বোলে জানটোলৈ যাওঁ গা নোধো বাৰু কাপোৰ চাপোৰ অনা নাই এনেই যাওঁ অকণমান মুখ চুখ তিয়াই হওঁগৈ বহুত গৰম উঠিলে বহুত কাম চামো কৰিলোঁ হে দোস্তো ঝৰ্ণা ঝৰ্ণা মাই ফ্ৰেণ্ড বিগ ফ্ৰেণ্ড তো বসন্তক পঠাইছিলোঁ আমি ঝৰ্ণা বিচাৰিবলৈ সি তললৈ গৈ কিনে চালেগৈ ঝৰ্ণা আছে নে নাই আছে বুলি চাইছে এতিয়া আমি গোটেই উপায় গৈ আছোঁ শ্বপিং মানে এনেকৈ ওপৰৰ নামি আহিছোঁ এনেকৈ বৰ বেলেগ ৰাস্তাহে পানীৰ শব্দত আপোনালোকে কি শুনিছে কি নাই শুনা একো নাজানো কিন্তু যদি আপোনালোকে টিপামলৈ আহে এই এনজয়টো কৰিবলৈ নাপাহৰিব লগতে আপোনালোকে এই জানটোলৈ আহিব ইয়াত অকল এইটো বুলিয়ে নহয় বেলেগ বেলেগ আৰু বহুত জান আছে আপোনালোকে বিচাৰিলে পাব ইয়াত গতিকে টিপামলৈ আপোনালোকে আহক আপোনালোকে অকণমান ফূৰ্তি কৰক প্ৰকৃতিৰ সৌন্দৰ্য উপভোগ কৰক ধন্যবাদ তো বন্ধুসকল এয়াই আছিল টিপাম আমি ৰাতিপুৱা আহিছিলোঁ কিছু সময় যান্ত্ৰিকতাৰ পৰা দূৰত থাকিলোঁ সেউজীয়াবোৰৰ মাজত থাকিলোঁ নিজকে অলপ সেউজীয়াবোৰৰ লগত বিলীন কৰিবলৈ চেষ্টা কৰিলোঁ বহুত ভাল লাগিল আপোনালোকেও ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব তো আপোনালোকেও কেতিয়াবা আহক টিপামৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰক টিপামৰ দৰে অসমত বহুতো ঠাই আছে যিবোৰ ঠাই বৰ্তমানো পৰ্যটন কেন্দ্ৰ হিচাপে গঢ়ি উঠা নাই গতিকে আপোনালোকেও সেই ঠাইবোৰলৈ যাওক আৰু অসমৰ এই পৰ্যটন উদ্যোগটোকো আপোনালোকে আগুৱাই লৈ যাওক ধন্যবাদ